নমস্কাৰ বন্ধুসকল কেনে আছে আপোনালোক বন্ধুসকল মারিয়ানা টেঞ্চ এনে এক ৰহস্যময় ঠাই যি সমুদ্ৰ তলত অৱস্থিত আমাৰ বিশ্বৰ আটাইতকৈ গভীৰতম গাত আৰু ইয়াৰ গভীৰতালৈ বৰ্তমানলৈকে আমাৰ বিশ্বৰ কেৱল তিনিজন ব্যক্তিহে যাবলৈ সক্ষম হৈছে তেন্তে বলক আজি আমি এই ভিডিঅ'টোত পৃথিৱীৰ আটাইতকৈ ভয়ানক গভীৰ গাত মারিয়ানা টেঞ্চৰ বিষয়ে জানো বন্ধুসকল প্ৰশান্ত মহাসাগৰত অৱস্থিত আমেরিকার মারিয়ানা আইলেণ্ডৰ পৰা প্ৰায় 200 কিলোমিটাৰ মান আঁতৰত সমুদ্ৰত সৰু ডাঙৰ কিছুমান বহুতো গাঁত বা খাত আছে আৰু এই গাঁতসমূহক একেলগে মারিয়ানা টেঞ্চ বুলি কোৱা হয় এই মারিয়ানা টেঞ্চৰ আকাৰ দেখাত অৰ্ধচন্দ্ৰটোৰ দৰে ইয়াৰ দীঘ প্ৰায় 2550 কিলোমিটাৰ আৰু প্ৰস্থ 69 কিলোমিটাৰ মারিয়ানা টেঞ্চত থকা এই গাঁতসমূহৰ ভিতৰত আটাইতকৈ গভীৰ গাঁতটোৰ নাম হ'ল চেলেঞ্জাৰ দ্বীপ আৰু এই গাঁতটো বিশ্বৰ ভিতৰতে আটাইতকৈ গভীৰ গাঁত এই মারিয়ানা টেঞ্চৰ বিষয়ে সৰ্বপ্ৰথমে তেতিয়া গম পোৱা যায় যেতিয়া চন 1875ত HMS চেলেঞ্জাৰ নামৰ এখন ব্ৰিটিছ জাহাজ সমুদ্ৰ অধ্যয়নৰ কাৰণে যায় সেই সময়ত বিশেষ টেকন'লজি নাছিল সেইকাৰণে তেওঁলোকে ৰুচিৰ সহায়েৰে এই গাঁতটোৰ গভীৰতাৰ জোখ লৈছিল আৰু তেওঁলোকে এই গাঁতটোৰ গভীৰতা প্ৰায় 8 কিলোমিটাৰ পাইছিল তাৰ পাছত তেওঁলোকে এই জাহাজখনৰ নামটোৰ আধাৰতে এই গাঁতটোৰ নামো চেলেঞ্জাৰ দ্বীপ ৰাখে ইয়াৰ পিছত চন 1951ত ব্ৰিটিছসকলে আকৌ HMS চেলেঞ্জাৰ 2 নামৰ এখন জাহাজেৰে এই ঠাইলৈ আহি আধুনিক টেকন'লজিৰে এই গাঁতটোৰ গভীৰতাৰ জোখ লয় য'ত তেওঁলোকে এই গাঁতটোৰ মুঠ গভীৰতা প্ৰায় 11 কিলোমিটাৰ পায় য'ত পৃথিৱীৰ আটাইতকৈ ওখ শৃংগ মাউণ্ট এভাৰেষ্টটো ডুব যাব বন্ধুসকল পৃথিৱীৰ আটাইতকৈ ওখ শৃংগ মাউণ্ট এভাৰেষ্টত বহু হাজাৰ লোকে বগাবলৈ সক্ষম হৈছে কিন্তু সমুদ্ৰৰ তলত থকা এই ভয়ানক মারিয়ানা টেঞ্চৰ গভীৰতালৈ বৰ্তমানলৈকে কেৱল 3 জন লোকহে যাবলৈ সক্ষম হৈছে ইয়াৰ ভিতৰত সৰ্বপ্ৰথমে চন 1960ত জেক স্পিকাৰ্ট আৰু ডন ৱালছ নামৰ 2জন ব্যক্তি এই ভয়ংকৰ মারিয়ানা টেঞ্চৰ গভীৰতালৈ গৈছিল তেওঁলোকক এই গাঁতটোৰ শেষবিন্দু পাবলৈ প্ৰায় 5 ঘণ্টা সময় লাগিছিল আৰু তেওঁলোকে তাত 20 মিনিট সময় কটাইছিল কিন্তু এই গাঁতটো বহুত আন্ধাৰ হোৱাৰ কাৰণে তেওঁলোকে একো ৰেকৰ্ড কৰিব নোৱাৰিলে ইয়াৰ পিছত চন 2012ত হলিউডৰ এজন বিখ্যাত চলচ্চিত্ৰ নিৰ্মাতা জেমছ কেমেৰন যি টাইটানিক আভাটাৰ 2ৰ দৰে বিখ্যাত চলচ্চিত্ৰ নিৰ্মাণ কৰিছে তেওঁ নিজেই ডিজাইন কৰা এখন ছাবমেৰিনেৰে মারিয়ানা টেঞ্চৰ আটাইতকৈ গভীৰতালৈ যাবলৈ সক্ষম হৈছে প্ৰকৃতিৰ এই অদ্ভুত সৃষ্টি মারিয়ানা টেঞ্চৰ গভীৰতাত কোনো জীৱৰ অস্তিত্ব পোৱাটো বহুতো অসম্ভৱ কথা কিন্তু শেহতীয়াকৈ কৰা কিছুমান গৱেষণাৰ পৰা মারিয়ানা টেঞ্চৰ এই অদ্ভুত বাতাৱৰণতো প্ৰায় 200তকৈ অধিক জীৱৰ অস্তিত্ব থকাৰ কথা গম পোৱা গৈছে আৰু কিছুমান লোকে ইয়াত বিশ্বৰ আটাইতকৈ ডাঙৰ আৰু মাৰাত্মক শাৰ্ক মেগালোডন থাকিব পাৰে বুলি সন্দেহ কৰে তেন্তে বন্ধুসকল এয়াই আছিল মারিয়ানা টেঞ্চৰ বিষয়ে আজিৰ আমাৰ এই ভিডিঅ'টোত যদি ভিডিঅ'টো ভাল পালে তেন্তে লাইক কমেণ্ট আৰু শ্বেয়াৰ নিশ্চয় কৰিব ধন্যবাদ।